Hello friends, aja gue ya si Bozar. Bozar Adam, Bozar aja deh gue bikin ini malu. Mangho, gahuri mangho. Kayak ini gue lagi pak, mesti lagi no. Aja Bozar gue pura mangho ani beli babi. Aku udah tamu lawan kayak lu kini mesti lagi sih. Iya pura kali munalu ya. Mau bosan di gue. Kemarin ini kan bosan di. Eh bosan di gue pura Bozar lah. Dekam keke kini masih bazar dua saya dapat no bukan ke gahori mangkodu main gahori main beri ke gahori ani ada pura monster saya kam kalau kau dua saya dapat tu kita mila mak hey itu no hoya aku no. Ahi pai guluhi ya bazar. Ya bazar pai guluhi. Ekon bazar bahut special, bahut khas hoy bazar kon. Ya mane bahut thonor bostu pai. Inoru bazar sob bostu pai no. Kintu ekon bazar bahut hanghatik thorone bhal. Ya prai kini bostu e pua jay. Ya dui ta side bazar. Dui ta side apunar jibla khak pasolir bebokhai. Deket sokol bohi asa dekhi asu ami no bazar khon imane sundor lage bazar khon imane eta dhuniya lage protekto bostu pray khini bostu ei apunar sijilot ase বিকেক কই বজার কোন মেইন স্পেশাল বস্তু আছে কি ইয়াতে আপনার মেইনলি গাহরি মাংস তো বহুত ধুনিয়া ফ্রেশ গাহরি মাংস পোয়া যায় কোনো ফ্রিজিং করা নহয় আর ইয়াত পোয়ালি বিলাকো পোয়া যায় গাহরি যে বিলাক পোয়ালি আছে সেই পোয়ালি বিলাকো পোয়া যায় গটিকে সেই কারণে বজারখন আমি স্পেশাল বলি ভাবো প্রত্যেক বজারত গাহরি মাংসটো ইমান এভেলেবল নহয় কিন্তু এইখন বজাৰত গাহৰি মাংসটো যথেষ্ট এভেলেবল আৰু এই বজাৰখনতে স্থানীয় কৰ্মচাৰী লোকসকলেও ইয়াতে বজাৰ কৰে তাৰপিছতে আকৌ আপোনাৰ স্থানীয় যিবিলাক যুৱতী সেইবিলাকেও এই ব্যৱসায়ৰ লগত জড়িত আছে ইমান ধুনীয়াকৈ এটা ব্যৱসায় গড়লে উঠিছে সেই বজাৰখন প্ৰত্যেক শনিবাৰে বহে বজাৰখন আছে হেমলুগুৰিত আপোনালোকে লক্ষ্য কৰিব প্ৰত্যেক ছাইডে ছাইডে দেখিছে হেয়া ইয়াৰ কাঁহৰ বাচন বৰ্তন আছে প্ৰত্যেক ছাইডে ছাইডে বেলেগ বেলেগ বিভিন্ন ধৰণৰ বস্তু আছে আমি দেখিছোঁ ইয়া এইটো ছাইডে আছে আপোনাৰ কাপোৰৰ প্ৰত্যেক সম্প্ৰদায় লোকসকলৰ কাপোৰ পোৱা যায় মানে বজাৰখনত থাকিবলৈকে প্ৰায়খিনি বস্তু ইয়াত পোৱা যায় এই বজাৰখন আপোনাৰ লক্ষীমপুৰ ডিষ্ট্ৰিক্ট আৰু বিশ্বনাথ ডিষ্ট্ৰিক্টৰ মাজত আছে কাপোৰৰ এখন বৃহৎ বজাৰ বুলি ক'ব পৰা যায় ইয়াত তেনেধৰণৰ কোনো শ্ব'ৰুম নাই সেইটো কাৰণে এই বজাৰখনত কাপোৰ যথেষ্ট পৰিমাণে বিক্ৰী হয় ইয়াত স্থানীয় ব্যৱসায়ীসকলো আছে স্থানীয় দোকানত পোৱা যায় কিন্তু শ্ব'ৰুম হিচাপে শ্ব'ৰুম নাই সেইটো কাৰণে কাপোৰটো বহুত ধুনীয়াকৈ ইয়াত বিক্ৰী হয় বাদ বাকী আপোনাৰ বেগ ইয়াত দেখিছে আপোনালোকে বেগ স্কুল বেগসমূহ ইয়াত আকৌ এখন কাপোৰৰ বজাৰ আছে ইয়াৰ ভিতৰত আমি ভিতৰ ভাগ দৰ্শন কৰিম ইয়াৰ ভিতৰত আপোনাৰ এখন কাপোৰৰ দোকান বজাৰ আছে বজাৰখনৰ
অলপ দূৰতে আছে অৰুণাচল প্ৰদেশ, গতিকে অৰুণাচল প্ৰদেশৰ সীমামূৰীয়া এলেকাত এই বজাৰখন আছে। আমি এটা বেলেগ দিশত আমি আৰু পুনৰ দেখাব বিচাৰিছোঁ, সেইটো চাইডে কি কি আছে। ইয়াত দেখিছে আপোনালোকে জোতা চেণ্ডেল, জোতা চেণ্ডেলৰ শাৰী শাৰীকৈ দোকানবিলাক সজোৱা আছে। আজিকালি বজাৰখনত মানে আপোনাৰ য'ত যেনেধৰণে বস্তু পাবলগীয়া যায় তেনেধৰণেই শাৰী শাৰী পাতি এটা নিয়ম শৃংখলা বজাই ৰাখিছে। য'ত কাপোৰ আছে তাত কাপোৰেই, আৰু য'ত জোতা চেণ্ডেল ইত্যাদি আছে তাত জোতা চেণ্ডেলেই, য'ত আপোনাৰ কাঁহৰ বাচন বৰ্তন আছে তাত অকল কাঁহৰ বাচন বৰ্তনে পোৱা যায়। গতিকে সেই এটা সুন্দৰভাৱে নিয়ম শৃংখলা বজাই ৰাখি পেলাই আপোনাৰ বজাৰখন কৰিছে। এতিয়া আমি আহি আহি এয়া আমি পালোহি, আমি মাছৰ যি মাছ ইয়াত কাটি আৰু গোটাক দুয়ো ভাগেই বিক্ৰী কৰা হয়, এই মাছৰ বজাৰ পালোহি আমি। মাছবিলাকো আপোনাৰ লোকেল আৰু চালানী দুই প্ৰকাৰৰ মাছেই ইয়াত বিক্ৰী কৰা হয়। লোকেল মাছবিলাকো ইয়াত এভেইলেবলকৈ পোৱা যায়। মাছৰ বজাৰৰ লগতে আমাৰ দাদা এজনৰ দোকান লাগি আছে, তেওঁ গছাৰীৰ দোকান আছে গেলামালৰ। এতিয়া আহি আহি আমি মেইন যি গাহৰি, গাহৰিৰ পোৱালি য'ত বিক্ৰী কৰা হয় সেই গাহৰি পোৱালি বিক্ৰী কৰা জেগাডোখৰ পালোহি। ইয়াত অকল গাহৰি পোৱালি বিক্ৰী কৰা হয়, অকল বিভিন্ন জাতৰ ইয়াত গাহৰি পোৱালি পোৱা যায়, বিভিন্ন জাত, বহুত ধুনীয়া। এয়াই আহি গ'ল সেই গাহৰিৰ মাংস, আমি গাহৰি মাংস পালোহি। গাহৰি মাংস আপোনাৰ ইয়াত বহুত চাহিদা আছে। এই জেগাডোখৰত আপোনাৰ গাহৰি মাংসই বিশেষভাৱেই চাহিদা লাভ কৰে। অন্য ব্ৰইলাৰ, হাঁহ, মুৰ্গী, কয়লাৰ সকলো মাংসই পোৱা যায়, কিন্তু গাহৰি মাংস অলপ যথেষ্ট। এয়া আমি আজি পুৱা, আজি আমাৰ ফেভাৰেট বস্তুটোৱে হ'ল ইয়াত গাহৰি মাংস। ইয়াত গাহৰি মাংস লগতে আহিছোঁ চাওক, এইজন বন্ধুৱে সদায় গাহৰি ইয়াতে কি কৰে, এইজনে হ'ল আমাৰ বন্ধু, এয়া বন্ধু, এওঁ সদায় লোকেল ফ্ৰেছ গাহৰি কাটে, গতিকে ইয়াত কোনো ভেজাল নাই, লোকেল গাহৰি, লোকেল চালানী গাহৰি নহয়। এয়া চাই লওক গাহৰি মাংস, গতিকে এয়া আমি বৰ্তমান মাংস ল'লোঁ। ইয়াৰ পিছতে এখন আহি আমি পাই গ'লোহি ছাগলী বজাৰ। ইয়াৰ ছাগলী বজাৰ দেখিছে আপোনালোকে, ছাগলী বজাৰ কেনেধৰণে ছাগলীবিলাক ইয়াত বিক্ৰী হয় আপোনালোকে দেখিছে। ইয়াৰ ছাগলী বজাৰ বজাৰখনৰ কিছু দৃশ্যাংশ আমি দেখুৱাবলৈ থাকি গ'ল। আমি পৰৱৰ্তী সময়ত আপোনাক যদি সময় সুবিধা মিলে এনেধৰণে পুনৰ বজাৰখন দেখুৱাম। ছাগলী কি কৈছে? ছাগলী ওপৰ মহল পাবগৈ।